আৰু এতিয়াও বহুত দূৰ বাকী আছে, এৰাউণ্ড 15-16 কিলোমিটাৰ আছে। সেইটোতো অৱস্থা বেয়া হৈ গৈছে, সেইটো একদম লাষ্টত থাকি দিছে। মোৰো অৱস্থাটো বেয়া হৈছে চিটটোৰ কাৰণে, কাৰণ চিটটো ইয়াত বহুত টান হয় আৰু সেইবাবে অৱস্থাটো অকণমান কাহিল হৈছে। কিন্তু যোৱা জেগাটো যামেই, যেনেকৈ হ'লেও চুচৰি বাগৰি হ'লেও যাম, কিন্তু ঘৰ পোৱাটোহে চিন্তা। ত' বলক গৈ থাকোঁ কিমান পাওঁ। এণ্ড এইটো হৈছে ডিগবৈ ৰোড, এইফালৰ পৰা আপুনি ডিগবৈ যাব পাৰিব। মাৰ্ঘেৰিটা, কয়েল ইণ্ডিয়া, লিডু চব এইফালৰ পৰা যাব, আৰু এইফালৰ গৈ পিনে আপুনি অৰুণাচলৰ মেয়াও ওলাব পাৰিব তাৰপিছত। আৰু এইটো হৈছে ষ্টিল ৱেল ৰোড, মানে এতিয়ালৈকে পোৱাগৈ নাই চাগে, নে এইটো একো ভালকৈ নাজানো, পিছত বাৰু তাত তলত লিখি দিম মই। এইটো এইফালে গৈ পিনে আপুনি ম্যানমাৰ ওলাব পাৰিব, মানে এইটো বনাইছিলে ব্ৰিটিছে। ত' এইফালে গৈ পিনে ধুনীয়াকৈ আপুনি ম্যানমাৰ ওলাব পাৰিব। বহুত দীঘল ৰাস্তাটো, আৰু ৰাস্তাটোত বহুত ধুনীয়াও লৈ চাওক ভিউবোৰ। কেতিয়াবা বাৰু ভৱিষ্যতে পইচা পাতি হ'লে কপালত থাকিলে যাম ম্যানমাৰ, এইফালেদিয়ে যাম চাগে, নহ'লেও সেইটো চাইডে নাগালেণ্ড হয় মিজোৰাম হয় সেইফালে যাব লাগিব। বৰ্তমান এতিয়া ডিগবৈ নাজিৰাটিঙে যাওঁ, কাৰণ সিমানটোৱে অকাত আছে এতিয়া আৰু, কাৰণ চাইকেল লৈতো ম্যানমাৰ যাব নোৱাৰি, কিন্তু চাইকেল লৈ ডিগবৈ যাব পাৰি। তো সেইকাৰণে ডিগবৈ যাওঁ, দেখাওঁ আপোনালোকক ধুনীয়া জেগাটো। বহুতে আহিছে বাৰু ইয়াত, কিন্তু মই আহি পোৱা নাছিলোঁ, সেইবাবে ভাবিলোঁ যে আজি ইয়ালৈকে যাওঁ। সেইকাৰণে ফ্ৰেণ্ডজনক ক'লোঁ যে গৈ আজি যাওঁ, তো আহিলোঁ। আৰু এইফালে যাব পাটকাই ৰিজৰ্ট, সেইখন ৰিজৰ্টখন ওৱান ভিতৰত আছে। আৰু এইফালে যাম আমি, আৰু বৰ্তমান আমি 14 কিলোমিটাৰ কৰিলোঁ, আৰু প্লাছ 14 কিলোমিটাৰ আছে মানে য'ত গৈ আছোঁ। কিন্তু অৱস্থা বেয়া হৈ গৈছে, ভাগৰ লাগি পিনে তো ৰাম যে উকাইছিলে, বাছ এতিয়া আহিলোঁ যেতিয়া আৰু গৈহে এৰিম। কিন্তু এইফালে পথাৰৰ ভিউবোৰ চাওক চাওক, পুৰা সেউজীয়া হালধীয়া এইবোৰ। আৰু এইফালে মানুহে ক'ৰবাত ক'ৰবাত হাল বায়ো আছে এতিয়া। সেয়াই আৰু, তাকে এইবোৰ চাই চাই গৈ আছোঁ ধুনীয়াকৈ। আৰু বৰ্তমান এতিয়া বাজিছে 6:30, মানে 6:30, আৰু 20-25 মিনিটত পাই যাব লাগে আৰামছে। বৰ্তমান আকৌ মই আহি গ'লোঁ মোৰ নিজৰ চাইকেলত, কাৰণ এইখনত যিটো টিকা বিষাই একদম হিলি থাকে, এইখনতে বহুত আৰাম দেই। দামটো কম হ'ব পাৰে কিন্তু আৰামটো বহুত আছে। আৰু এইফালে ধুনীয়া পথাৰবোৰ চাওক, ইয়াত অলপ দেৰি ৰখিলোঁ। এইফালে মাজা বিস্কুট আৰু কেক লৈ লৈছোঁ খাবলৈ, কাৰণ ভোক ভোক লাগি আছে, একোতো খাই অহা নাই। বৰ্তমান 7 বাজিব হ'ল, মই ওলাইছিলোঁ 5:00 পিছতে ওলাইছিলোঁ, 5:30। ত' এইকেইটা খাই লওঁ, খাই পিনে এতিয়া আকৌ যাওঁ।
আৰু পুৰা খাই বৈ পেট চেট ফুল্টি কৰি এনাৰ্জি চেনাৰ্জি গোটাই আমি আকৌ গৈ আছোঁ আমাৰ ডেষ্টিনেশ্যন। ৰাম ডেৰ ঘণ্টা হৈ গ'ল, নেপাইছোগৈহে নেপাইছোগৈ। আৰু আৰু বিছ নহয় আৰু ষোল্ল মিনিট দেখাইছে, মানে পোন্ধৰ মিনিট দেখাইছে, 9.8 কিবা 5 কিলোমিটাৰ নে কিমান আছে। বৰ্তমানতো আমি 20 কিলোমিটাৰমানতো আৰামছে কৰিলোৱে। আৰু চাওঁ যাবতো লাগিবই, কাৰণ আহিলোঁ যেতিয়া ইমান দূৰ, নহ'লে এনেই অহা। তো আমি এতিয়া বৰ্তমান এইফালে সৰু সুৰা শ্বৰ্টকাট এটা লৈ লৈছোঁ, কাৰণ যিটো মেইন ৰাস্তা সেই মেইন ৰাস্তাটোদি গ'লে বহুত দীঘল হৈ যায় আৰু অৱস্থাও বহুত বেয়া হৈ যায়। সেইকাৰণে মেপত বিচাৰি গুচাৰি ধুনীয়াকৈ শ্বৰ্টকাট ৰাস্তা এটা উলিয়াই লৈছোঁ, ফটো নেহেৰালে হৈছে, ধুনীয়াকৈ গৈ পিনে জেগাটো দলালে হৈছে আৰু একদম মজাকৈ। তো ব'লক গৈ থাকোঁ। এইফালে ক'বা মানুহৰ ঘৰৰ গাঁৱৰ মাজে মাজে আমি গৈ আছোঁ। আৰু বৰ্তমান 2.5 কিলোমিটাৰমান আছে, কিন্তু অৱস্থা চাওক পুৰা বেয়া। আৰু এইফালে ভাল ৰাস্তা খতম, এইফালে বেয়া ৰাস্তা ষ্টাৰ্ট, যাব লাগিব এইফালে। তো যাওঁ আৰু ব'লক। আৰু এইফালে ৰাস্তাটোৰ অৱস্থা চাওক এইবোৰ। কিন্তু আমাৰ হ'ল পৌপাট, আমি যাব লাগিছিলে সেইফালে এটা ৰাস্তা আছে লেফ্ট, সেইটোতে যাব লাগিছিলে, কিন্তু আমি এইফালে এই বেয়া ৰাস্তাটো দি আহিলোঁ। তো আকৌ ঘূৰি যাওঁ আৰু। ও ৰাম, তো এইফালে চাওক না ৰাস্তাটোৰ অৱস্থা, এইবোৰ চাওক। ও ৰাম, এইফালে গুচি গৈছিলোঁ কিন্তু যাব লাগে এইফালে। আৰু এই বাগানৰ মাজে মাজে শ্বৰ্টকাট বিচাৰি আহোঁতে আমাৰ হৈছে এইটো অৱস্থা চাওক, কিমান বেয়া ৰাস্তা দেই। ও ৰাম, অলপতে পৰাব বাচিলোঁ। তো এইফালে ৰাস্তা চাওক, ভাল ৰাস্তা সেইটো মেইন ৰোড পালোহি। এইফালে শ্বৰ্টকাট ৰাস্তা বিচাৰি আহি অৱস্থাই এইটো হৈছে, মুখৰ পৰা শব্দই নোলাইছে। এতিয়া এই ৰাস্তাবোৰত খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ আৰু, সেনেকৈ গৈ পিনে মেইনত উঠোগৈ। আৰু এইফালে আছে ৰাস্তা বন্ধ, কিন্তু উপায় নাই, পাৰ হ'বই লাগিব। তো গেটৰ ওপৰৰ পৰা পাৰ হ'বলগীয়া হৈছে। অৱস্থা বেয়া, তো এতিয়া ব'লক যাওঁ। আৰু এইফালে ভাল ৰাস্তা পালোহি, এতিয়াহে শান্তি আৰু দেই। আজি বেলেগ একো নিশিকিলোঁ, এটাই বস্তু শিকিলোঁ, শ্বৰ্টকাট কেতিয়াও ল'ব নালাগে। লাগিলে লং কাটটো অকণমান দীঘলে হওক, কিন্তু শ্বৰ্টকাট কেতিয়াও ল'ব নালাগে। শ্বৰ্টকাট ল'লে সদায় পস্তাব লাগে। তো এতিয়া আৰু অলপ দূৰ পিছত পামগৈ জেগাটোত।
আৰু এটো হৈছে প্লান্টটো এফলে এফলে বনারক্ষী আছে আৰু এফলে যাব লাগিব আমি নাজিয়া টিঙলে এইফালে যাব লাগিব বাপরে ও ভাই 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 তো ফাইনালি আমি আহি পাই গলো যত আহিছিল মানে এটো হচ্ছে নাজিয়াটিং ওয়াটারফল মানে ড্যাম হয় আৰু এটা এফালে অয়েল ইন্ডিয়ার কিবা এটা হয় তো এফালে ইয়াত যদি মই উইন্টার সিজনত আহো তো পানি কমতি থাকে তালকে নামিব পাৰি কিন্তু ইয়াত এতিয়া নামিবলৈ একদম ইম্পসিবল নোৱাৰিয়ে নামিবলৈ একদম কাৰণ পানীৰ সোঁতটো চাওক ইমান বেছি তো পিছত কেতিয়াবা আহিলে নামিম মাজলৈ যাম বাট এতিয়া এইফালে ব্ৰিজখনৰ সেইফালেদি সেই এইটো পইণ্টলৈ যাম সেইটো তালৈকে যাওঁ এইটোৱে হৈছে নাজিৰাটিং ৱাটাৰফল ডেম আৰু এইবোৰ পৰা পানী বহুত দূৰ গোট গৈ আছে এইফালে নামি যাব পাৰি কিন্তু এতিয়া নমাটোতো পূৰা ইম্পচিবল কাৰণ পানী যিটো গোট দেখিছে একদম উটুৱাই ক'ৰবাত সেইফালে সেইফালে লৈ যাবগৈ তো ইয়াতে অলপ দেৰি বহিলোঁ বহি মেলি পূৰা চিল কৰিলোঁ চিল কৰি বিস্কুট চিস্কুট খালোঁ অ' বিস্কুট নাই খোৱা আনিছিলোঁ কিন্তু খাব আছে খাই পিনে এতিয়া ঘৰ যাম আৰু কিন্তু অবস্থা বেয়া বৰ্তমান 8টা বাজি গৈছে তো যাওঁ আৰু ঘৰ এইফালে বাই বাই নাজিৰাটিং এতিয়া আমি যাওঁ ঘৰ আৰু ৰাস্তাত একো দেখাব নোৱাৰিম চাগে কাৰণ মোৰ চাৰ্জ একেবাৰে নাইকিয়া হৈ গ'ল তো চিধা ঘৰত গৈ লগ পাম যদি চাৰ্জটো থাকে তেতিয়া মই দেখাম বাৰু ৰাস্তাত কিবাকিবি আৰু যদি নাথাকে তো ডাইৰেক্ট চিধা ঘৰ তো ব'লক তো এতিয়া বৰ্তমান বাজিছে 11:30 আৰু মই ফাইনেলি ঘৰ আহি পাই গ'লোঁ বহুত ভাগৰে জোকৰে একদম অৱস্থা বেয়া হৈ গৈছিলে কেতিয়া ঘৰ পাওঁ কেতিয়া ঘৰ পাওঁ একদম পূৰা লাগি গৈছিলে ভৰি চৰি পূৰা বিষত আৰু আধা ঘণ্টামান হ'ল ঘৰ আহি পোৱা ফ্ৰেছ হ'লোঁ গা পা ধুলোঁ কিবা এটা খালোঁ কাৰণ ভোক বহুত লাগিছিলে এণ্ড ভাবিছোঁ এইটো ভিডিঅ' ইয়াতে এণ্ড কৰোঁ কাৰণ অলৰেডি ভিডিঅ'টো বহুত দীঘল হ'ল চাগে আৰু কমেণ্ট কৰি জনাব জেগাডোখৰ কেনেকুৱা দেখিলে কেনেকুৱা লাগিলে ধুনীয়া জেগা আৰু আহিবৰ সময়ত মানে কি হ'ল মোৰ ফোনৰ বেটেৰী একেবাৰে ডেড হৈ গ'ল পূৰা 0% হৈ গ'ল না ফোন কৰিব পাৰিছোঁ না কিবা কৰিব পাৰিছোঁ পূৰা ডেড হৈ গ'ল চুইচ অফ হৈ গ'ল তো একো শ্বুট কৰিব নোৱাৰিলোঁ আৰু যিটোহে অৱস্থা হৈছিলে একো শ্বুট কৰিবলৈও মন নকৰিলে নগ'ল হ'লে তো ফাইনেলি আহি ঘৰ পালোঁ আৰু আৰু জেগাবোৰ কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব আৰু এনেকৈ লৈ যাম ধুনীয়া ধুনীয়া জেগাত বছ আপোনালোকে সদায় ছাপোৰ্ট কৰিব ভিডিঅ'বোৰ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব কি ভাল পালে কি বেয়া পালে সকলোখিনি জনাব লগতে ভিডিঅ'বোৰ শ্বেয়াৰো কৰিব কেনেকুৱা কি পালে তো সেয়া আৰু আজি ভিডিঅ'টো ইমানে যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে যদি ভিডিঅ'টো বেয়াও পালে তেনেহ'লে ডিছলাইক মাৰিব আৰু ক'ব কিয় বেয়া পালে কি কাৰণে বেয়া পালে কি সুধৰাব লাগে তো মই নেক্সট ভিডিঅ'ত সেইখিনি সকলোখিনি ঠিক কৰিবলৈ চেষ্টা কৰিম লগতে এইটো ভিডিঅ' ইমানতে এণ্ড কৰিছোঁ তো লগ পাম এটা নতুন ভিডিঅ'ত বাই বাই এইটো ভিডিঅ' ইমানে বাই